মঙ্গলদৈ জুবিন গার্গর সংগীতানুষ্ঠান হার্টথ্রবৰ জাদুকৰী কণ্ঠত দৰ্শক খোজ আনফালে আৰক্ষীৰ লাঠিৰ কোবত উদণ্ড যুৱক বেহুচ মঙ্গলদৈ কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক সন্ধ্যা মঞ্চত জুবিন উন্মনা দৰ্শক নাচি বাগি আনন্দত আত্মহাৰা যুৱক যুৱতী এটাৰ পিছত আনটো শিক্ষা হঠাৎ উত্তপ্ত পরিস্থিতি বাহর বেরিকেড ভাঙি একাংশ উদণ্ড দর্শকে দলিয়ালে আরক্ষী অর্ধসামরিক বাহিনীলৈ লক্ষ্য করে কেবল বাকেই নহয় শিল পানির বটলো দলিয়াইছে উদণ্ড দর্শকে বহি নাথাকিল আরক্ষী এফালৰ পৰা লাঠি চার্জ যথে মথে দুহতীয়া কোপ এবাৰ মঞ্চত কি অৱস্থা চাওক একাংশই জুবিনৰ সান্নিধ্য পাবলৈ উঠি গ'ল মঞ্চলৈ আৰক্ষীৰ লাঠিৰ কোবত এজন যুৱকে খেৰুৱালে সংজ্ঞা ডাংকোলাকৈ বন্ধুৱে দাঙি এম্বুলেঞ্চত তুলিবলগীয়া অৱস্থা এই যুৱকজনে কি কৰিছে চাওকচোন বাহৰ বেৰিকেডত উঠি নৃত্য হঠাৎ বাগৰি তামোল খৰি পৰা দি পৰিল মাটি জুবিনৰ অনুষ্ঠানৰ অন্ত চিঞৰি চিঞৰি বহু দৰ্শকৰ ফিউজ কণ্ঠ বহু উদণ্ড মেডিকেল দৌৰা দৌৰিত বহুজন চেলফেন মঙ্গলদৈৰ পৰা ঋষিপত চহৰীয়া ডি ৱাই 365